নকনি কৰো ধেমালি লগতেও মলি থাকো নাই আমনি নপৰো ভাগৰি তাতে যি পিন্ধিম বুলি ভাবছিলো চব মাহান কাপোৰ মই ভৰাই ললো দে এতিয়া মায়ে গম নাপকে এই লিপষ্টিক আৰু কাজলটো ভৰাই লওঁ তাতে লগাব লাগিব নহয় লিপষ্টিকটো তাৰে আগত টেষ্টিং কৰি চাম ৰ ঠিকে আছে দে মোৰ মুঠতে চব মাহান ভৰ হৈ গেল এই মাইবা আৰু কি কৰি আছে দিনে ৰাতি উল্টা পুল্টা কাম মাহান কৰি থাকো আৰু মোকো আটা পাই থাকো আবৰি আবৰি বুলি নিজেতো কত নলয়ে আৰু মোকো ঘৰটোৰ ভিতৰত সোমাই থাকবা দিব ইফালে সবে যায় কেনে চাগে তাতে সবে ফুটিয়ে কৰি আছে আমি কি ঘৰৰ ভিতৰত থাকিম নেকি ইনকে আমিও যাম ও মা মায়ে তোৰ হৈছি না নাই হলো মা ও মা মা ও মা কি হলে তোৰ কিয় ইমান আটা পাৰি আছা কি হল তোৰ কি হল হয় নাই নেকি কি কৰি আছা এগলাহা কি হল বাহনে কক যাবই নহয় 2026 সবে দুখন কৈ আছে 2026 যাবা কাৰণে হাজু আমি একবাৰ তাৰে পৰা আগুপল ফুৰি কিবা 2026 চাই আগুপল কি যি হ'ব নহয় মৰে আবৰি আপিটোৰ লগত মৰম লাগে দুখ লাগে খং উঠে 2026 মানে কোনো মানুহে জাগাৰ নাম কনাই 2026 মানে হৈছে আইভা লাগা নতুন বছৰটোৰ কথা কৈ আছে সবে 2025 যি এগলান ৰাজনীতি কূটনীতি দুৰ্নীতি আপায় অমংগল যিবিলাক হৈ গ'ল এই সকলো মাখানক পাৰি সকলোৱে মিলি এসাজ প্ৰীতি ভোজ খায় আৰু তাতে ফুৰ্তি তামচা কৰে যাতে আইভা লাগা নতুন বছৰটোত সুখ শান্তি আৰু সমৃদ্ধিময় হয় বুজি পাইছা না আমি যে কওঁ হেপী নিউ ইয়াৰ বুলি সেইকাৰণে মানে কৈ আছে 2025 গেলে 2026 আদৰিবাৰ কাৰণে ইটা সাজি হ'ব লাগে তই কি বুলি ভাবি আছিলি ঠাইৰ নাম বুলি নহয় আইবা লাগা নতুন বছৰটোৰ কথা কৈ আছে সবে বুজি পাইছা না হয় নেকি মা মই ইটাহে বুজি পালো মই সবকে শুভেচ্ছা দিম দে সকলোকে আগন্তুক 2026 বৰ্ষৰ শুভেচ্ছা জনালো হেপী নিউ ইয়াৰ